আৰু এই ধৰণে প্ৰতিক্ৰিয়া ৰিপুন বৰাৰ কংগ্ৰেছ এৰি টিএমচি যোগদান তাৰ পিছত আমি প্ৰতিক্ৰিয়াসমূহ আপোনালোকক জনাই গলো আন কিছু খবৰ লৈ আগবাঢ়িম গুৱাহাটী পৌৰসভা নিৰ্বাচনৰ পৌৰ নিগম নিৰ্বাচনৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ প্ৰচাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দেওবাৰৰে পৰা আৰম্ভ হৈছে মুখ্যমন্ত্ৰীৰ তিনিদিনীয়া প্ৰচাৰ অভিযান আৰু দেওবাৰে মুখ্যমন্ত্ৰীয়ে তিনি ঠাইত চলালে প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰীক চাবলৈ ৰাইজৰ হেতা ওপৰা মুখ্যমন্ত্ৰীৰ ফটো ল'বলৈ সমৰ্থকে কৰিলে ভিৰ মহানগৰী গণেশপাৰা দৃশ্য গণেশপাৰা খেলপথাৰত সৃষ্টি হ'ল এটা অভাৱনীয় পৰিস্থিতিৰ সমাগম ঘটিল হাজাৰ হাজাৰ লোকৰ এই মুহূৰ্তত আমি সেই দৃশ্য দেখুৱাইছোঁ মুখ্যমন্ত্ৰী অতি জনপ্ৰিয় মুখ্যমন্ত্ৰীক চাবলৈ এই ধৰণে ওচৰৰ পৰা চাবলৈ এই ধৰণে হেতা ওপৰা গুৱাহাটী পৌৰসভা ক্ষমা কৰিব গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ এই ধৰণে প্ৰচাৰ চলালে জি এম চি নিৰ্বাচনৰ প্ৰাৰ্থীৰ হৈ বিজেপিৰ এই ধৰণে প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এবাৰ ওচৰৰ পৰা চাবলৈ দেওবাৰৰ এই দৃশ্য দেওবাৰৰ পৰা আৰম্ভ হৈছে মুখ্যমন্ত্ৰীৰ তিনিদিনীয়া প্ৰচাৰ অভিযান আৰু মুখ্যমন্ত্ৰীগৰাকীক এবাৰ ওচৰৰ পৰা চাবলৈ এইধৰণে হেতা ওপৰা লগালে বিভিন্নজনে দেওবাৰে মুখ্যমন্ত্ৰীয়ে তিনি ঠাইত নিৰ্বাচনী প্ৰচাৰ চলালে নিৰ্বাচনী অভিযান চলালে আৰু মুখ্যমন্ত্ৰীক চাবলৈ ৰাইজৰ এনে হেতা ওপৰা মুখ্যমন্ত্ৰীৰ ফটো ল'বলৈ সমৰ্থকে কৰিলে ভিৰ মহানগৰীৰ গণেশপাৰা খেলপথাৰত সৃষ্টি হ'ল এনে এটা অভাৱনীয় পৰিস্থিতিৰ সমাগম ঘটিল হাজাৰ হাজাৰ লোকৰ ইয়াৰ পূৰ্বে নাৰেঙ্গী পাথৰকুৰীৰ প্ৰচাৰ অভিযানত আৰম্ভণি কৰে কাৰ্যসূচী অভিযানৰ কাৰ্যসূচী মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপি মিত্ৰজোঁটৰ কেইবাজনো প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিলে তাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চানমাৰী গান্ধীবস্তি চম্পাৱতীকে ধৰি মহানগৰীৰ ৱাৰ্ডে ৱাৰ্ডে প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীক সংগ দিলে মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত পীযুষ হাজৰিকা বিধায়ক জয়ন্ত মল্ল বৰুৱায়ো জি এম চিৰ ৰণত এই ধৰণে সকলো নামি পৰিছে আৰু এইবাৰ মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীৰ হৈ আমি ইয়াৰ পূৰ্বে আপোনালোকক দেখুৱাইছিলোঁ গণেশপাৰা দৃশ্য বিশাল সেই খেলপথাৰত বিশাল ৰাইজৰ সমাগম বিশাল এক সভা আৰু তাৰ পূৰ্বে নাৰেঙ্গীৰ পাথৰকুৱাৰীত এই ধৰণে প্ৰচাৰ কাৰ্যসূচীত ভাগ লৈছিল মুখ্যমন্ত্ৰীগৰাকীয়ে বিজেপি মিত্ৰজোঁটৰ কেইবাজনো প্ৰাৰ্থীৰ হৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চানমাৰী গান্ধীবস্তি চম্পাৱতীকে ধৰি মহানগৰীৰ ৱাৰ্ডে ৱাৰ্ডে প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীক সংগ দিলে মন্ত্ৰী অতুল বৰা কেশৱ মহন্ত পীযুষ হাজৰিকা বিধায়ক জয়ন্ত মল্ল বৰুৱায়ো এই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা সন্মানীয় প্ৰাৰ্থীসকল পোনপ্ৰথমে মই আপোনালোক সকলোকে বহাগ বিহুৰ শুভেচ্ছা জনাইছোঁ নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ সকলোৱে মোৰ লগত একেলগে কওক ভাৰত মাতা কি ভাৰত মাতা কি আপোনালোকে জানে যে আমাৰ গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন সমাগত আৰু এই পৌৰ নিগমৰ নিৰ্বাচনত আমাৰ যাতে ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদ দলৰ প্ৰাৰ্থীসকল বিজয়ী হ'ব পাৰে তাৰ বাবে আপোনালোকৰ আশীৰ্বাদ বিচাৰি মই আপোনালোকৰ মাজত আহিছোঁ আজি আমাৰ গুৱাহাটী মহানগৰী অকল অসমখনৰে নহয় দক্ষিণ পূব এছিয়াৰ দুৱাৰদলি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ জৰিয়তে এই গুৱাহাটী মহানগৰীখনক উন্নয়ন বিকাশ আৰু নাগৰিকৰ সমস্যা সমাধানৰ ক্ষেত্ৰত আমি আৰু এক নতুন দিগন্তলৈ লৈ যাব বিচাৰিছোঁ আমাৰ মহানগৰীত সমস্যা আছে আৰু সমস্যাৰ লগে লগে আমি মহানগৰীখনত হোৱা প্ৰগতিও আমি প্ৰত্যক্ষ কৰিছোঁ আজিৰ পৰা কিছু বছৰ আগলৈকে মহানগৰী যি ৰাস্তা আছিলে মহানগৰী যি পথ আছিলে মহানগৰী যি বিদ্যুৎ সংযোগৰ ব্যৱস্থা আছিলে আজি তাত
ভাবিব নোৱাৰা পৰিৱৰ্তন হৈছে। গুৱাহাটী মহানগৰীত যদি কোনোবা মানুহ বা কোনোবা পৰিয়াল দহ বছৰ পিছত পাঁচ বছৰ পিছত গুৱাহাটীলৈ আহিছে, তেওঁ মনতে প্ৰশ্ন কৰিছে বা আমাক কৈছে যে গুৱাহাটীখন ইমান পৰিৱৰ্তন হৈছে।